Hello, মোৰ নাম দেৱকী তালুকদাৰ। মই গুৱাহাটীৰ হয়। এবাৰ APSC CCE 2022 এক্সামত মই ৰেংক 14 চিকিউৰ কৰিছোঁ আছাম চিভিল চাৰ্ভিচেছত। মই স্কুলিং ডন বস্কোৰ পৰা, কটনৰ পৰা মই বেচেলাৰ্ছ আৰু মাষ্টাৰ্ছ মই দেলহি ইউনিভাৰ্চিটিৰ পৰা কৰিছোঁ। মই 2022 ছামাৰত কৰিছিলোঁ OGP অনলাইন গাইডেন্স প্ৰগ্ৰেমত আংশুমান ছাৰৰ লগত কথা পাতিলোঁ। আংশুমান ছাৰে ক'লে কি কৰিব লাগে, গাইডেন্সটো দিলে। আংশুমান ছাৰে বহুত ভেলুৱেবল গাইডেন্স আছিল। তো আংশুমান ছাৰৰ গাইডেন্সটো লোৱাৰ কাৰণে মই OGP প্ৰগ্ৰেমত এনৰোল কৰিলোঁ। আৰু কমিশ্যন কেয়াৰৰ ফেকাল্টিও মোক বহুত হেল্প কৰিছে ইন অল দ্য 3 stages অফ দ্য এক্সাম। মোৰ প্ৰিলিমছতো সিহঁতৰ ষ্টাডি মেটেৰিয়েল হওক, প্লাছ আপোনাৰ টেষ্ট চিৰিজ হওক, প্লাছ মেইনছতো যোনবোৰ ষ্টাডি মেটেৰিয়েল আৰু আনচাৰ ৰাইটিং প্ৰেক্টিছ অলপমান যোনখিনি কৰাইছিল, প্লাছ ইণ্টাৰভিউ গাইডেন্সো আংশুমান ছাৰৰ পৰা ফোন কৰি পেলাই ইণ্টাৰভিউ গাইডেন্সটো দিছিল। আনফৰ্চুনেটলি মই মক টেষ্ট দিব নোৱাৰিলোঁ ডিউ টু চাম পাৰ্চনেল প্ৰব্লেম, বাট গাইডেন্সটো ছাৰে তেতিয়া মোক অভাৰ দ্য ফোনে দি দিছে। ফিউচাৰ এক্সপেৰিয়েঞ্চৰ কাৰণে মোৰ এটাই মেছেজ হ'ব যে এইটো এক্সাম ইট ডিমাণ্ডছ পাৰ্চিষ্টেঞ্চি, আৰু এক্সামটো আপুনি চিষ্টেমেটিকেলি টেকেল কৰিব লাগিব। এনেকুৱা নহয় যে আপুনি চব পঢ়িব লাগিব, যোনখিনি লাগে পুৰা চিষ্টেমেটিকেলি পঢ়িলে হ'ল। আৰু ইটছ আ লং অভাৰহল, যে এনেকুৱা নহয় যে আপুনি ফাৰ্ষ্ট টাইমতো ছাকচেছ পাব পাৰে। মোৰ পাৰ্চনেলি ক'ব গ'লে মোৰ 3 years লাগে 2021ৰ পৰা। ষ্টিল মোৰ ফাৰ্ষ্ট এটেম্পটত হ'ল বাৰু। মই UPSC দিছিলোঁ লাষ্ট 2 attempts। APSC মোৰ ফাৰ্ষ্ট এটেম্প। ফৰ্চুনেটলি আংশুমান ছাৰৰ গাইডেন্স প্লাছ যোনবোৰ টিচাৰ্ছৰ ভেলুৱেবল ইনপুটছ আৰু সিহঁতৰ টিচিংবোৰ, সেইবিলাকৰ হেল্প লৈ পেলাই মই APSCত ৰেংক 14 and ACS কেটেগৰী পাইছোঁ। আংশুমান ছাৰ ইজ লাইক এ ব্ৰাদাৰ টু এভৰিৱান। এনেকুৱা নহয় যে এটা বেৰিয়াৰ থাকে মেণ্টৰ এপ্ৰ'চ কৰিব। তেওঁ মেণ্টৰশ্বিপখিনি one-on-one দিয়ে, আৰু বহুত ৱৰ্ডটো মনত অহা নাই, বাট বহুত ফ্ৰী এণ্ড ফ্ৰেংক হয়, আৰু ফ্ৰম দ্য হাৰ্ট দিয়ে যোনটো গাইডেন্স দিয়ে। আৰু তেখেতে উইথ এক্সপিৰিয়েঞ্চ গাইডেন্স দিয়ে। এনেকুৱা নহয় যে জাষ্ট 1-2 বছৰৰ এক্সপিৰিয়েঞ্চ, তেখেতৰ 16 years of এক্সপিৰিয়েঞ্চ আছে এইটো ফিল্ডত। তো তেখেতৰ যোনবোৰ গাইডেন্স দিয়ে ভেলুৱেবল এণ্ড টু দ্য পইণ্ট হয়।